দেউতাক আমি কেনেকৈ আনো? আমাক অলপ সহায় লাগে। দেউতাৰ অৱস্থা এতিয়া সংকটজনক। মই কাটৰ অনুৰোধ কৰিছোঁ, আমাক অলপ সহায় কৰক, দেউতাক আনি দিয়ক। মোৰ দেউতা বেংগালুৰুত আছে, হিমন্ত বিশ্ব শৰ্মা মোক যাতে আমাৰ দেউতাক অসমলৈকে আনি দিয়ে আপোনাক প্ৰতি মিনতি কৰিছোঁ। আমি আনিব পৰা নাই ইমান। বাংগালোৰত কাম কৰিবলৈ গৈ জীৱন মৃত্যুৰে যুঁজিছে কলাইগাঁৱৰ টংকেশ্বৰ দাস। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সহায় ভিক্ষা পৰিয়ালৰ লোকৰ। হয়, মই মোৰ দাদা হয়, তেওঁ আজি এবছৰে হ'ল কৰ্মসূত্ৰে বাংগালোৰলৈ গৈছিল হাজিৰা কৰিবৰ কাৰণে। এতিয়া তেওঁ আজি তিনিদিন হৈছে কি এক্সিডেণ্ট হৈছে, এতিয়া আমি ভালদৰে গমো নাপাওঁ এক্সিডেণ্টটো কেনেকৈ হ'ল। এতিয়া তেওঁ অকমাত আছে বুলি আমি গম পাওঁ ডক্টৰে জনোৱা মতে। এতিয়া গতিকে তেওঁক যাতে অনাৰ ব্যৱস্থাটো কৰি দিয়া সন্মানীয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাতে আমাক তেওঁক যাতে অসমলৈ অনাৰ ব্যৱস্থা কৰি দিয়ে তাৰ বাবে মই কাতৰ অনুৰোধ জনাইছোঁ। পৰিয়াল পোহপাল দিবলৈকে কলাইগাঁও চিন্তাগাঁৱৰ নিবাসী দুই সন্তানৰ পিতৃ টংকেশ্বৰ দাস বাংগালোৰৰ এটা কোম্পানীত শ্ৰমিক হিচাপে কৰ্মৰত আছিল। কিন্তু তিনিদিন আগতে নিজৰ কাৰ্যালয়ৰ পৰা ভাড়াঘৰলৈ গৈ থকা অৱস্থাতে এখন মটৰ চাইকেলে খুন্দিয়াই থৈ যায় টংকেশ্বৰক। চিকিৎসকৰ মতে টংকেশ্বৰ দাসৰ অৱস্থা অতি সংকটজনক। চিকিৎসালয়ৰ পৰিৱৰ্তে দাসক লৈ যাওক ঘৰলৈ। এনে অৱস্থাত পৰিয়ালৰ লোকসকল বিপদত পৰিছে, কিয়নো অভাৱে জুৰুলা কৰা পৰিয়ালটোৱে পিতৃক কেনেকৈ আনে? এনে অৱস্থাত দৰিদ্ৰতাই জীৱন অতিবাহিত কৰা পৰিয়ালটোৱে বিচাৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহায়। কলাইগাঁৱৰ পৰা দীপক ডেকাৰ ৰিপৰ্ট, টাইম 8।